নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ধেমাজি জিলাৰ নৱম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষা 2022 বৰ্ষৰ অসমীয়া বিষয়ৰ প্ৰশ্নকাকতখন। আৰু এই প্ৰশ্নকাকতখন আমালৈ প্ৰেৰণ কৰিছে ধেমাজি জিলাৰ জ্যোতিষ্কৰ চেতিয়া নামৰ এজন ছাত্ৰই, আৰু এই ছাত্ৰজন মোৰ ভাইটিয়ে হয়। গতিকে পেপাৰখন শ্বেয়াৰ কৰাৰ কাৰণে জ্যোতিষ্কৰ চেতিয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগবাঢ়িছোঁ আজিৰ কুৱেশ্যন পেপাৰখনলৈ। তোমালোকে দেখা পাইছা গদ্যাংশ ক ৱা 1 নম্বৰ আছে, অতি চমু উত্তৰ লিখা যিকোনো 7টা 1 নম্বৰ কৈ আছে। প্ৰথম আছে সাৰথি পুথিখন কাৰ ৰচনা, নেক্সট আছে কাৰ লগত সম্বন্ধ ৰাখিলে সততাক প্ৰশ্ৰয় দিয়া হয়, নেক্সট আছে অসমলৈ আহি শদিয়াৰ সেমেকা জলবায়ুত মিছনেৰীসকল কেনেধৰণৰ ৰোগত আক্ৰান্ত হৈছিল, নেক্সট আছে কোনটো শ্ৰেণী মানুহৰ শত্ৰু সৰহ, বৰি মানে কি, নেক্সট আছে নীলমণি ফুকনদেৱৰ এখন উল্লেখযোগ্য গ্ৰন্থৰ নাম লিখা, সময়ৰ দণ্ড পল অনুপলক কি বোলা হয়, সপ্তসুৰ কি, নেক্সট 2 নম্বৰ আছে বিনয় আৰু দান কৰিব লাগে বুলি জ্ঞানীসকলে কিয় কৈছিল, কোনো ঘটনাৰ ওপৰত ভিত্তি কৰি কিদৰে সময় ভাগ কৰিব পাৰি, 4 নম্বৰটো আছে মানুহ শিক্ষিত হৈছে কিন্তু সেই অনুপাতে হৈছে অধ্যয়ন বিমুখ বুজাই লিখা, 5 নম্বৰ আছে অন্তৰ্নিহিত ভাৱ বিশ্লেষণ কৰা, সময়ৰ জোখ কামতহে ঘড়ীৰ কাঁইট কেইডালত নাই, নেক্সট আছে তাৎপৰ্য ব্যাখ্যা কৰা যিকোনো এটাৰ, এলেহুৱাৰ দিন নাযায় নোপোৱাই, নেক্সট আছে সময়ৰ টিকনিডাল হেনো আগফালে। নেক্সট 7 নম্বৰ প্ৰশ্নটো আছে নিয়মানুৱৰ্তিতা আৰু সময়ৰ সদব্যৱহাৰ, ইয়াকে বিষয় হিচাপে লৈ এটি টোকা যুগুত কৰা, নেক্সট আছে পদ্যাংশ ক 8 নম্বৰ অতি চমু উত্তৰ লিখা যিকোনো 4টা, শংকৰদেৱৰ সংলাপবিহীন নাটখনৰ নাম লিখা, মথনিত ধৰিয়া নিষেধি মথনি শব্দৰ অৰ্থ কি, অৰ্ঘ্য মানে কি, ঘৰটো আছে চন্দ্ৰকুমাৰ আগৰলাদেৱৰ এখন কবিতা পুথিৰ নাম লিখা, সুগন্ধি পখিলাৰ কবি বুলি কাক জনা যায়, নেক্সট আছে তলৰ যিকোনো এটি কবিতাৰ মূলভাৱ লিখা, মানৱ বন্দনা মোৰ দেশ, 10 নম্বৰটো আছে এই যে পৃথিৱী স্বৰ্গটো অধিক মানুহৰ নিজাপি ঘৰ কথাষাৰৰ অৰ্থ বুজাই লিখা, 11 নম্বৰটো আছে মোৰ দেশ কবিতাটোত কবিৰ দেশপ্ৰেমৰ স্বৰূপ কেনেদৰে প্ৰকাশ পাইছে নিজৰ ভাষাৰে বুজাই লিখা, নেক্সট 12 নম্বৰটো আছে ব্যাখ্যা কৰা যিকোনো এচুৱা, কতো আছে যাক যোগী নপাৱে ধ্যানত হেন হৰি পলান্ত ভয়ত, নেক্সট আছে মানুহেই দেৱ মানুহেই হেব মানুহ বিনে নাই কেও কৰা কৰা পূজা পাদ্য অৰ্ঘ্য লৈ জয় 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 মানৱদেৱ, 13 নম্বৰত আছে তলত দিয়া প্ৰশ্নসমূহৰ নিৰ্দেশানুসৰি উত্তৰ লিখা যিকোনো 5টা, তলৰ যিকোনো 2টা শব্দৰ সমাৰ্থ শব্দ লিখা, বদন স্বৰ্গ অৰুণ সুত, নেক্সট খটো আছে মূৰ্ধন্য ন আৰু মূৰ্ধন্য খ হোৱাৰ কাৰণ লিখা যিকোনো 2টা, অৰুণ সুপৰ্ণসা যুধিষ্ঠিৰ সুষম, গটো আছে সন্ধি ভাঙা আৰু পাতা যিকোনো 2টা, শংকৰাব্দ সংগীত উৎযোগ চাৰণ নমযোকাৰ, বিপৰীত শব্দ লিখা যিকোনো 2টাৰ, সক্ষম যোগাত্মক আধ্যন্ত বিনয়, নেক্সট আছে দণ্ডসমাস কাক বোলে ইয়াৰ প্ৰকাৰকেইটা লিখা, জুৰীয়া শব্দ কাক বোলে যিকোনো এটাৰ উদাহৰণ দিয়া, নেক্সট আছে অনুৰূপ শব্দ কাক বোলে উদাহৰণসহ লিখা, 14 নম্বৰ আছে তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা, কত দিছে ভাৱ সম্প্ৰসাৰণ কৰা অতিভক্তি চোৰৰ লক্ষণ, খ বাক্য ৰচনা কৰা প্ৰচাৰ মাধ্যম সজাগতা সভা ডলাৰ বগৰী অজিন পাতকী, গটো আছে তোমাৰ অসুবিধা কাৰণ দৰ্শাই অৰ্ধচুটি বিচাৰি প্ৰধান শিক্ষকলৈ এখন আবেদন লিখা, 15 নম্বৰটো আছে তলৰ যিকোনো এটা বিষয়ৰ ৰচনা লিখা, তোমাৰ প্ৰিয় গ্ৰন্থ বিজ্ঞানৰ অৱদান অসমৰ প্ৰাকৃতিক সম্পদ, নেক্সট আছে দ্ৰুতপাঠ বৈচিত্ৰময় অসমৰ, 16 নম্বৰ দিছে বৈচিত্ৰময় অসম নামৰ দ্ৰুতপাঠৰ সন্নিৱিষ্ট অসমৰ যিকোনো 2টা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া, 17 নম্বৰটো আছে তোমাৰ দ্ৰুতপাঠত সন্নিৱিষ্ট অসমৰ যিকোনো 3টা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি আগবঢ়োৱা 1জনকৈ ব্যক্তিৰ বিষয়ে চমুকৈ লিখা, নেক্সট 18 নম্বৰ আছে অতি চমু উত্তৰ লিখা, ক'ত আছে সন্মান নামৰ পাত্ৰ ক'ৰ পৰা লোৱা হৈছে, নেক্সট আছে হেমকোষৰ প্ৰণেতা কোন, কানিয়াৰ কীৰ্তনৰ ৰচক কোন, 19 নম্বৰটো আছে ঈশ্বৰৰ পাছতে পিতৃ মাতৃ আমাৰ মাননীয় কথাষাৰ বুজাই লিখা, 20 নম্বৰটো আছে সন্মান পাঠটোৰ পৰা কি কি শিকিলা চমুকৈ লিখা,
21 অতি চমুত্ৰ লিখা মাধৱ কণ্ডলীৰ ৰামায়ণত কেইটা কাণ্ড পোৱা যায়। হনুমন্তৰ লংকা দৰ্শন কাব্যাংশ কোনটো কাণ্ডৰ পৰা লোৱা হৈছে? নেক্সট আছে প্ৰাক শংকৰী যুগৰ শ্ৰেষ্ঠ কবিগৰাকীৰ নাম লিখা। নেক্সট আছে হুবেল সিংগত বহি হনুমন্তই কি ভাবিছিল? 23টো আছে হনুমন্তই গধূলি সময়ত দেখা লংকা নগৰীৰ এটি বৰ্ণনা দিয়া। 24টো আছে তলৰ যিকোনো দুটাৰ বিপৰীত লিংগবাচক শব্দ লিখা, গগৈ, বুন্দা, ৰান্ধনি, দতাল। নেক্সট আছে আধুনিক অসমীয়া শব্দলৈ ৰূপান্তৰ কৰা যিকোনো দুটা, তহিতে, দুটি, কপিথু, পিয়াল। নেক্সট আছে তলৰ যিকোনো দুটাৰ সমাৰ্থ শব্দ লিখা, পৱন, বিৰাল, সমুদ্ৰ। তলৰ যিকোনো এটাৰ বিপৰীতাৰ্থ শব্দ লিখা, ন্যায় আদি। গতিকে এইখনেই আছিলে আজিৰ কুৱেশ্যন পেপাৰখন। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। পুনৰবাৰ জ্যোতিষ্কৰ চেতিয়াক ধন্যবাদ জনাই আজিৰ ভিডিঅ'টি সামৰিছোঁ। নমস্কাৰ।